এইফালে পৰুৱাখিনিৰ ওপৰত হালধি দি দিয়া হৈছে হালধি দিলে মানে পৰুৱাখিনি নিজে আঁতৰি গুচি যাব তাত টোপখিনিহে থাকি যাব এইফালে পখিলাই চিঞৰি আছিলে কি কৰিছা হালধি পিচি আছা মাহ হালধি গালত লগাবাই আৰু হা আনি দিম ৰোৱা

কি বিহু নাচিব নমস্কাৰ বন্ধু অকল কি খবৰ আপোনালোকৰ আশা কৰোঁ আৰু আজি যিহেতু গৰু বিহু গৰু গা ধুৱাব যাব লাগিব যিহেতু আমাৰ নদীখন কাষতে আছে আৰু গৰুখিনি গা ধুৱাব যাব লাগিব প্ৰায় এইফালে সুৰাহঁতৰ মাতিছিলে সুৰাহঁতক যাওঁ বুলি ভাবিছো বাকী এইফালে ৰাতিপুৱা আমাৰ ঘৰৰ পৰিৱেশ দেখিব পাইছে একেবাৰে কিবা একদম ঠাণ্ডা এটা পৰিৱেশ হৈ আছে আৰু এইফালে দেখিব পাইছে গাড়ী মটৰো নাই একেবাৰে কিবা এটা থাকি ভাল লাগে আৰু এইফালে চৰাই চিৰিকটিৰ মাত সৰু সৰুকৈ কিতকিট কিত কাট কিত কিত কাট কাট শুনি পানী কিবা এটাই ভাল লাগে আৰু আজিকালি কুলিৰ মাত শুনিবলৈকে নাইকিয়া হ'ল কুলিৰ মাত শুনিবলৈকে নাইকিয়া হ'ল মানে আগতে আমাৰ এইকণ জেগাত মানে কুলিৰ মাত শুনিবই মানে এতিয়া মানে কুলিৰ মাত শুনিবলৈও নাইকিয়া হৈছে আৰু বাকী যিয়ে নহওক ইফালে খুৰাহঁতলৈ যাম খুৰাহঁতলৈ যাম মানে খুৰাই মাতি আছিলে কিহৰ কাৰণেনো মাতিছে গৈ আহোঁচোন কিহৰ কাৰণে মাতিছে মানে সুৰাহঁতৰ হ'লেও আহিলোঁ সুৰাহঁতৰ ঘৰতো মানুহেই নাইকিয়া ক'ত গ'ল মানুহবিলাক বিহু বতৰ মানুহবিলাক ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগে পিছফালে আছে সেইবিলাক পিছফালে যাব লাগিব ইফালে ভণ্টীয়ে মাতিছিলে ভণ্টিৰ ওচৰলৈ যাওঁ কি হ'লে মাতিছে আকৌ ভিতৰলৈ সোমাই গুচি গ'ল কেমেৰাটো অন কৰি অহা দেখি ক'ত গ'লা অ এইফালে বিহু লাগিছেনে লাগিছে নাই বিহু লাগিছে ডি জে বজাবৰ কাৰণে মোক মাতি আছে কি হ'লে বাইদেউ হা ভালনে হোৱাটছআপৰ ষ্টৰী চাই পানি বিহু এতিয়া পাতিছ নেকি কথা নোলায় নেকি মোৰ ঘৰৰ পৰা আজিকালি ল'ৰা ছোৱালীবিলাকে ঘৰৰ পৰা বিহু মাৰিব ওলাইয়ে নাযায় আগতে সৰু হৈ থাকোঁতে মই কি কৰিছিলোঁ আমাৰ ভণ্টি ভাইটিহঁতক লৈ পানি মানে এহঁতৰ কথাই কৈছোঁ এহেঁতক লৈ পানী বিহু মাৰিব ওলাই গৈছিলোঁ কাণতে ঢোলটো লৈ পানি আৰু দহ টকা পাঁচ টকা পাইছিলোঁ সেয়াই ভাগ কৰি পানী বহুত ফূৰ্তি কৰিছিলোঁ আজিকালি কি হৈছে ল'ৰাবিলাক আৰু ছোৱালীবিলাক ওলায়ে নাযায় মানে হোৱাটছআপত ষ্টৰি লগাই পিনিয়ে মানে বিহু পাতি দিয়ে সিহঁতি মানে হোৱাটছআপত বিহুৰ কিবা এটা লগাই দিব আৰু সিহঁতৰ সেয়াই বিহু হয়নে এই ছোৱালী আগতে মোৰ লগত বিহু মাৰিবলৈ যোৱা মনত আছেনে আছে ইমান লাজ কি হ'ব এই ছোৱালী তুমি গৈছিলা নাই মোৰ লগত বিহু মাৰিব গৈছিলা কেইটকা কেটকা পাতি পা দহ টকা বিছ টকা লৈ পানী বেয়া এনজয় কৰিছিলোঁ বাকী যিয়ে নহওক সিহঁতি ডি জেটো বজাবৰ কাৰণে বহুত কোচিছ কৰি আছে বজাই থৈ যাম দে মোবাইল দে দিয়ক ডি জে কানেক্ট কৰাই দিলো এতিয়া আকৌ তাই মেছেজ কৰাত লাগিছে তত লগা যি কৰিছ লগা সোনকালে গান লগা কি গানটো লগাই পিনি আহিছে এইফালে শুৰিয়ে ঘৰ মুচি আছে ঘৰ মানে এইফালে পিয়ালি সুগলাত ফাটিছে সকলো পিয়ালীয়ে কইনাই কি কইনা জানো বাকী এইফালে এখেতে কি কৰিছে কি কৰিছে

খুড়াই মাতিছে বুলি কোৱা নাছিলোঁ জানো আৰু খুৰা গ'ল বোলে নদীলৈ গৰু লৈ পানী আৰু মোকো মাতি পঠিয়াইছে সেয়েহে মানে মই ময়ো গৈছোঁ আৰু বাকী এইখন আহি থাকোঁতে চ' চলি খালোঁ কিবা লাগিব চকুৰ পৰা চকু পানী ওলাই গৈছেগৈ আৰু এতিয়া যাওঁ খুৰাহঁত নদীতে আছে আৰু এইফালে আমাৰ এই এই ঘৰৰ আমাৰ খুৰা ন তোৰ খুৰা এইফালৰ পৰাও আহি আছে এজন বাকী যিজনে মাতিছে বুলি কৈছিলোঁ সেইজন গৈ পানী একেবাৰে নদীত আছে গৈ গৈ পানী দেখাই আছোঁ এই ময়ো নদীলৈ আহি থাকোঁতে গছ এজোপা চকুত পৰিল আৰু এইফালে দেখিব পাইছে গছজোপা দেখিব কিবা এটাই ভাল লাগিছে ফুল গজি আছে চাং না এইয়া আৰু বাকী নদীখন কাষতে আছে আৰু পালোহিয়ে আৰু খুৰাহঁতো তাতে আছে তালৈ যাওঁ বাকী এহেঁতকেইটালৈ চাং না গৰু টানি টানি আহি আনি আছে ৰাতিপুৱা শুই উঠি পানী গাটো ইমান এটা ভাল লাগি থকা নাই সেয়েহে মানে মাতটো একেবাৰে ওলোৱা ওলোৱাবকে পৰা নাই মানে মোৰ কথাখিনি ভালকৈ স্পষ্টকৈ ক'ব পৰা নাই লাগি লাগি ধৰিছে বাকী নদীখন ইফালে দেখিব পাইছে এইখনে নদীখন আমাৰ আৰু নদীখনলৈ যাম এতিয়া মই এইয়া এইয়া গৰুক গা ধুৱাবলৈ মানুহে টানি আছে মানে গাঁৱৰে মানুহ আৰু এইয়া ক'লা গৰুজনী টানিব লৈ গৈ আছে গৰু গা ধুৱাবলৈ বোৱাৰীয়েকক লৈ আহিছে ন ঐ বোৱাৰী গৰু গা ধোৱাবলৈ আহিলা আচ্ছা দিগদাৰ কৰে নেকি গৰুৱে দেহা মানুহ নাই হা হব খাব এতিয়া গৰুৱে এই গৰু গালে মাৰক আকৌ লাও খা বেঙেনা খা দিনে দিনে বাঢ়ি যোৱা আপোনাক টানিয়ে লৈ গৈছে দেখোন বোৱাৰীজনীয়ে গা ধুৱাইছে অকণমান বোৱাৰীজনীয়ে কেমেৰাত লৈ লওঁগৈ এইফালে আমাৰ খুৰাহঁত আছে এইয়া এইজন এইজন এজন এইফালে গৰু দুটা গীয়েক ঘৈণীয়েকে পূৰা ধুৱাই আছে গা হা জীপ মাৰি দিয়া অঁ আৰু কাণ মৰা বা খেৰ মুঠা লৈ লৈছে অ' অ' ধোৱা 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 ৰগৈ ৰগৈ ধোৱা তুমি চাই আছা যে ধুৱাই দিয়া এনেকুৱা গীয়েক ঘৈণীয়েক হ'ব লাগে গীয়েকে গৰু গা ধুৱাব লাগিছে লগতে ঘৈণীয়েকো আহিছে দেখিছেনে এইবিলাক মৰম চেনেহ বুলি কয় মৰম চেনেহ বুলি কয় কি হ'ব এইফালে শাহুৱেকজনীও আহিছে শাহুৱেকে জীপ মাৰক আকৌ অঁ খেৰ খেৰ মুঠা লৈ পানী পূৰা ৰগৈ ৰগৈ ধুৱক ধোৱা ধোৱা আমাৰ খুৰাহাতে হবলা বস্তা লৈ পানী ধুৱাইছে এইয়া চাল এৰ খাই যাব সেই চোতাই ধুলে যা ঠে দুটা ধৰিছিলো গুচি গলগৈ গৰু গা ধুৱাব লাগিছে কেনেকুৱা লাগিছে আপোনাৰ অনুভৱটো ভাল লাগিছে হা বেছিকে ভাল লাগিছে চাগে আপুনি মানুহজনৰ লগত গা ধুৱাব লাগিছে যে বহুত ভাল লাগিছে তেওঁলোকে যে গাটো আচ্ছা অকণমান কওক আপুনি গাইড দিয়ক না অকণমান কিবা বিহু অকলে নাচিব নে তেতিয়াহ'লে লগৰ লগত নাচিব কি বিহু নাচিব কওক না ময়ো ৰখি নাথাকো ঘৰলৈ যামগৈ ঘৰ যাওঁগৈ মানে গা ধুব লাগিব ন গা পা ধুই পাই আনি ধুনীয়াকৈ বিহু বুলি আৰু নতুন গেঞ্জী এটাকে পিন্ধিম আৰু দিয়ক গেঞ্জী অনা হোৱা নাই বাৰু তথাপিও গেঞ্জী এটা আনি কৰি পিন্ধিব লাগিব পটককৈ লৈ আহিমগৈ বাকী দেউতালৈ গেঞ্জি এটা আনিলোঁ মালৈ ব্লাউজ এটা আনিলোঁ আৰু পখিলা হঁতলৈ কিবা এটা আনি দিলোঁ আৰু তেনেকৈ আৰু বেলেগ বিশেষকৈ একো লোৱা হোৱা নাই তো কি কৰিব এতিয়া বহুতখিনি পইচা খৰচো কৰিলোঁ কেইদিনমানৰ আগত পখিলাক চিলাই মেচিন এটা আনি দিছোঁ লগতে মই এই আইফোনটো লৈছোঁ বাকী আৰু কিছুমান বস্তু লোৱা হ'ল আৰু সেইখিনি দেখুওৱা হোৱা নাই আৰু ইমানো কিনো দেখাই থাকিব কিন্তু যিকেইটা লৈছোঁ সেইকেইটা দেখাইছোঁ বাকী যিবিলাক মানে দিছোঁ মানে সেইবিলাক দেখাই থাকিবলৈ টান পাওঁ আৰু বাকী যি নহওক ইফালে ঘৰ আহি পালোঁ সি ঘৰ আহি পালেহি মানে আৰু অলপমান যাব লাগিব গৈ ল'ম প্ৰায় মোৰ সৰু কথা এটা মনত পৰি গ'ল মনত পৰি গ'ল মানে পাই সেইফালে যে গছ এজোপা দেখিছে গছজোপা দেখি পানী এই যে গছজোপা দেখিছে এই গছজোপাত আগতে মানে মই উঠি থাকোঁ মানে এনেকুৱা আগত গৈ পানি বহুত দেৰি দেৰিলৈকে বহি বহি থাকোঁহি মানে চখ মানে সেইটো মোৰ মানে গছবিলাকত উঠি পানী ঘূৰি ফুৰি থকা মানে সেইটো চখ আছিলে মানে যেনেকৈ আগতে টাৰ যেনখন চাইছিলোঁ টাৰজেনখনত টাৰজেন মানে সেইখন টাৰজেন নহয় যিখন জংঘলত থাকে সেইখন টাৰজেনৰ কথা কৈছোঁ সেইখনত মানে তেওঁলোকৰ গছে চছে উঠি থাকে মোৰো মানে সেইটো চখ মানে গছে চছে উঠি পানি আৰু মই এই গছজোপাত হওক বা আৰু আজো এজোপা গছ আৰু আগত আছিলে সেইজোপাটো উঠি পানি মানে তেওঁলোকৰ জঁপিয়াই থাকোঁ মানে তেনেকুৱা ধৰণৰ ল'ৰা আছিলে আজিকালি আৰু এইবিলাক মন নোযোৱা হ'ল আৰু ডাঙৰ হ'লো যে সেইবিলাক ফিল নাইকিয়া হ'ল আগতে কিন্তু সেই তাৰজেনৰ নিচিনাকৈ ঘূৰি ফুৰিব মন যায় মানে বিহু বুলি এইফালে আমাৰ খুৰা হাতত দোকানেই খোলা নাই এইফালে পূৰা গান লগাই এনজয় কৰি আছে আঠফালে দেখিছেনে কাষ্টমাৰ আহি ৰখি আছে এইফালে দোকান বন্ধ কৰি থৈ দিছে তাৰ দোকানী নাই নেকি ঐ দোকানী নাই অহা দেখিছেনে আৰু এইফালে পখিলাই চাহ বনাই আনিছে চাহ বনাই আনিছে মানে এইফালে বিস্কুট একদম গামলাত ভৰাই আনিছে হা আৰু এইফালে মোৰ কাৰণে ডাঙৰ কাপটোত চাহ আনিছে কাপটো ভাঙি গৈছিলে গম পোৱা নে চাওঁ ই চাম এয়া ধুওঁতে হ'ল গম পোৱা নাই ভণ্টিহঁতৰ বিহু দেখিছা নে জীৱনলৈ আহিবা নে নাহা কোৱা সৰুলগা হব আৰু আমাৰ পিঠা বনাব নাপায় মানে কিহৰ কাৰণে কৈ দিয়া না কিহৰ কাৰণে কৈ দিয়া আমাৰ পিঠা বনাব নাপায় সেয়েহে মানে বেলেগৰ ঘৰৰ পৰা আনি কৰি খাবলগীয়া হৈছে

ভাল লাগিছে আৰু বিহুত এনেকুৱা কপৌফুল দেখি থাকিলে মানে বিহু বিহু লাগি যায় আৰু বাকী যিয়ে নহওক আমাৰ কাপোৰ কানিবিলাক ধুই থকা হৈছে লগতে চকী টেবুলবিলাক এইবিলাকো ধুই থকা হৈছে আৰু কচু খেতি কৰা নাছিলোঁ জানো আৰু কচু খেতি কিমান ডাঙৰ হ'ল দেখুওৱা হোৱা নাই আৰু এইফালে দেখিব পাইছে কচু ডাঙৰে হ'ল মাটি চপাব সময় হ'ল কিন্তু গৰুৱে গোটেই ভাঙি চিঙি পেলাইছে এইবিলাক দিছে কি এতিয়া কচু হৈছে এই বাকী জাতেলা গছ খতম হ'ল কাটিব লাগিব গছবিলাক নতুনকৈ বেলেগ খেতি লগাব লাগিব তো এইফালে খুড়াই বোলে কিবা কৰি আছে হালধি ও পৰুৱা হোৱাই নাই এইটো অকণ মানি অকণ মানি কিনে অকণ মানি আমলৈটো আহিলো আকৌ উঠাই দিলে পৰুৱা চাব লাগে ভাঙি যাব পিছে আমাৰ পখিলাই ঘৰখন ধুনীয়াকৈ চফা কৰিলে চাফা কৰিলে যদিও আমাৰ ঘৰখনৰ মানে বস্তু এটা হৈ আছে এইফালে যে পকাখন দেখিছে এই পকাখন মই ঢেলাই কৰিছিলোঁ নিজে ঢেলাই কৰিছিলোঁ তলত ইটা জাম নিদিয়াকৈ লৈছিলোঁ আৰু জাম নিদিয়া দেখি মানে ডাইৰেক্ট ঢেলাইটো দি দিলোঁ ন আৰু সেইকাৰণে মানে এইফালে পকাখন চাওক ফাটি ফাটি একেবাৰে বেয়া হৈ গৈছে দেখিবলৈ কিবা ধৰণৰ লাগিছে আৰু এইকণ পখিলাই ঠিক কৰি দিব দিছে সেয়েহে মানে চিমেট অলপ আনিব যাব লাগিব বজাৰলৈ মানে বজাৰলৈ নহয় আমাৰ তিনিআলিলে এখন দোকানৰ পৰা আনিব লাগিব খোলা চিমেণ্ট পাই তাৰপৰা আনি কৰি পানী অকণ ধুনীয়াকৈ ঠিক কৰি দিব লাগিব নহ'লে বৰ বেয়া দেখাইছে বাকী যিয়ে নহওক আমাৰ ঘৰখন দেখিবলৈ ইমান এটাও ডাঙৰ নহয় ইমান এটা ভালো নহয় নৰ্মেল এখন ঘৰ আমাৰ দেখিব পাইছে আৰু বাকী এইফালে এটা ৰুম আছে ৰুম নহয় আৰু এইটো সোমাই আহি পানীয়ে মুখ আগৰ ৰুমটো বাকী এইফালে আছে এইফালে ইমান ভাল নহয় লাহে ধীৰে বনামগৈ বাৰু সেইফালে পখিলাই চিঞৰি আছিলে কি কৰিছা হালধি পিচি আছে মাহ হালধি গালত লগাবাই আৰু হা গাত লগাবা গালতো লগাই আকৌ সেইটো কাৰণে কৈছোঁ অঁ ক'ব নাপায় এইফালে হালধি বেচেৰিয়া পূৰা পিচি আছে আনি দিম ৰ'বা মিক্সাৰ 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 মেচিনটো অহেঁতেন তুমি গড়গৰাই চলাই দিলাহেঁতেনে এই এনেকৈ শিলগুটিয়ে পিছা সেইটো ফিল্ডটো বেলেগ ন বাকী ময়ো কটাৰীখন লৈ লৈছোঁ কলপাত এখন কাটি আনি দিওঁ পখিলাক বাকী কলগছজোপা ভিৰ খাই গ'ল আৰু সেইকাৰণে মোৰ কাৰণে সহজ হৈছে কলপাতখন এনেকৈ ডাইৰেক্ট ধৰিব পাৰিছোঁ কাটি কৰি ইয়াৰ পৰাই লৈ যাওঁ এই কথাতে কাটিম গৰু বিহু দিনাখন যেতিয়া মাহ হালধি লগোৱা হয় তাৰপিছত এতিয়ালৈকে গাটো কিবা সৰ খজুতি নহয় বুলি কয় আৰু সেইকাৰণে চবেই লগাব লাগে আৰু সেইকাৰণে পখিলাও পিচি আছে আৰু আমাৰ প্ৰত্যেক বছৰে মাহ হালধি লগোৱাই হয় আৰু গৰু বিহু দিনাখন এই যে মই যে পৰুৱাটো যেতিয়া উলিয়াইছিলে মানে পাৰিছিলে তেতিয়া মই যে আপোনালোকক যে দেখাইছিলোঁ যে সেই তেতিয়া পৰুৱাৰ যদি কামোৰ খায় তেন্তে হ'লে বোলে খজুতি নহয় খজুতি নহয় কিবা বসন্ত দেখা কিবা আৰু বি ফোৱা চিফোৱা এনেকুৱা কিছুমান নহয় বুলি কোৱা হয় নাজানো আৰু মানুহবিলাকে আগৰ মানুহবিলাকে কয় যে সেইটো কাৰণে কৈছোঁ কখিলাহে গম পোৱা জানো মাহ হালধি সানিলে কি হয় নকোৱা তাই নকওঁ বাদ দিয়া এই দেহা তোমাকে বিচাৰি আহিছোঁ এহেঁতৰত কিবা খোৱালেনে কিবা খাবলৈ দিলে এহেঁত নিদিলে এই বেয়া ন হয়নে বাৰু এইফালে চোৱা এই দেহা এইফালে চোৱা নাই চোৱা নাই কি হ'লে নদীলৈ যোৱা কি সেইটো কথা বাদ দিয়া তুমি নদীলৈ যোৱা এইহেঁতৰ যে দেহা এইফালে চোৱা সেইহঁতৰ ল'ৰা চাবলৈ দেৰি হৈছে সেইটো কাৰণে ল'ৰা চাব গৈছে গম পাইছা তোমাক সেইটো কাৰণে নিনিলে আকৌ পিতৃ মাতক আমি অঁ ধুনুৱে নিনিলে কি হয় এয়া চাবোন নে এই চাবোন নহয় মাহ হালধি মাহ হালধি বহা আৰু ময়ো গাটো ধুই ল'লোঁ আৰু এতিয়া যাব লৈছোঁ আমাৰ তিনিআলিলৈ মানে আমাৰ ঘৰত দৈ গাখীৰ নাই গাখীৰ কাৰণে দৈ গাখীৰ পাওঁ নেকি ওলাই যাওঁ এইফালে আমাৰ পেহীৰ ল'ৰাটো আহিছে তাক বাইকখনে উলিয়াব দিছোঁ বাকী তিনিআলিত গৈ পানী দৈ গাখীৰ পাওঁ নে নাপাওঁ সেইটো ঠিকা নাই পখিলা এইফালে গা ধুই কাপোৰ সলাই আছে ত' মই যাওঁ আৰু পখিলা এই পখিলা মই যাওঁ হা আমিও আহি পালোঁহি মহাৰাজা আৰু ইয়াতে ল'ব লাগিব গাখীৰ আছেনে নাই চাওঁচোন দৈ গাখীৰ ত' সুধিলেহে গম পোৱা হ'ব এই চশমাখন লগাই লোৱা কাৰণে মোক অলপমান অন্ধ অন্ধ নিচিনা লাগিছে কোলা ক'লা দেখিছে দাদা দৈ গাখীৰ হ'বনে দৈ গাখীৰ হ'ব টেকেলি টেকেলী এনেকৈ হেৰি প্লাষ্টিক হেৰি টেঙা দৈ হ'ব টেঙা দৈ টেঙা দৈ দৈ ক'ত আছে এইটোকে দিয়ক আকৌ কিমান কেনেকৈ ল'বা এশ ষাঠি টকা কি দিয়কচোন কিমান এশ ষাঠি টকা মানে দি দিয়ক অঁ এনেকৈ দিব লাগে পইচাটো মাৰি দিওঁ বুলি ভাবিছোঁ আৰু ডেৰশ টকা হ'ল দাদা দিলোঁ দেই ইয়াৰ পিছত পখিলা মাংসটো আহিলে পখিলাৰ ওচৰলৈ যিহেতু বিহু ন সেয়েহে খবৰ এটা লওঁ বুলি আহিলে পখিলা বিহু বুলি শাক বুটলি দিছা এশ এবিধ শাক অ কঁকাল চাবি আকৌ বেকা হৈ যাব তললৈ মোক কওঁতে বোৱাৰীয়েককো লৈ আহিছে সৰু বোৱাৰী ন এই সৰু বোৱাৰী চাই দিয়া চাক নাই এবাৰ কচু কেনেকুৱা হৈছে বৌ কুই বোলে ৰ কঁকালত ধৰে ন কোৰ মাৰিলে বয়স হৈছে নাই মোৰ অ বয়স হৈছে মোৰ আৰু এতিয়া আমাৰ জলপান উলিয়াইছে জলপান উলিয়াইছে মানে দৈ গাখীৰ কিনি আনিছিলো গুৰ এইফালে চিয়া মুড়ি এনেকৈ উলিয়াইছে আৰু বাকী সেইফালে জেতুকা লগাই আছে আমাৰ মা দেৱী তাই জলপান খাইছোঁ এতিয়া আৰু এইফালে মই লেপটপটোত এই মোবাইলটোত যিমানখিনি বস্তু আছে চব এইফালে দি থকা হৈছে মানে আৰু পখিলাৰ মাৰ ঘৰতো যাব ওলাইছে সেইফালে দেখিব পাইছে মাহ যায়গৈ হা আমাৰ ঘৰত ছোৱালীজনী থাকিব সেইজনী আৰু সেইজনী থাকিব ভিডিঅ' বনাই থোৱা আছে এডিটিং কৰিবলৈ সময় নাই হোৱা মোক সদায় বনাওঁ মই এই ক'ত যোৱা তুমি মাতোখিনি আৰু এইফালে আমাৰ মা এয়া কি শাক কৰে কাঁইট শাক দিছে মাক খাবলৈ আমাৰ দেহাই কি কৈছে বুলি আহিছে অ এইডালে সাপডাল বোলে লৈ আহিছ বোলে এই মানুহ কম হল নহয় দি